নমস্কাৰ মাইণ্ডমেপ এডুকেশ্যন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমি ডি এছ এছ ডি এম ই এক্সামৰ সহায় হোৱাকৈ এটা মগ টেষ্ট চ'লভ কৰিবলৈ চেষ্টা কৰিম আৰু আজিৰ মগ টেষ্টটোৱে সামৰি লোৱা বিষয়কেইটা হৈছে জিঅ'গ্ৰাফী হিষ্ট্ৰী জেনেৰেল ছাইন্স আৰু ইংলিছ গ্ৰামাৰ গতিকে আহক অলপো পলম নকৰাকৈ আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যন কি সুধিছে যে আটাকামা ডিজাৰ্ট ইজ লুইচ কাণ্ট্ৰি আটাকামা মৰুভূমি ক'ত অৱস্থিত চিলি অপচন নম্বৰ থ্ৰী শুদ্ধ দুই নম্বৰ কুৱেশ্যনটোলৈ আহিছো হুইটছ অফ দ্য ফলিং ইজ অলছ নৌন এজ চাক্যমুনি সাক্যমুনি বুলি কাক জনা যায় শুদ্ধোত্তৰ হ'ব বুদ্ধদেৱ অপশ্যন নম্বৰ ওৱান তিনি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ষ্টেনলি কাপ ইজ ৰিলেটেড উইথ হুইচ স্পৰ্ট ষ্টেনলি কাপ কোনটো খেলৰ লগত জড়িত সেইটো কথা সুধিছে শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ টু হকী চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কি সুধিছে হুইটছ অফ দ্য ফলয়িং গ্লেণ্ড অফ হিউমেন বডি ইজ নৌন এজ মাষ্টাৰ গ্লেনাৰী শুদ্ধ উত্তৰ অপচন নম্বৰ টু গতিকে অপশ্যন নম্বৰ টু শুদ্ধ কুৱেশ্যনটোলৈ আহিছো কি সুধিছে হোৱাট ইজ দ্য মিনিং অফ দ্য ইডিয়াম ব্ৰেক এ লেগ শুদ্ধত্তৰ কোনটো হ'ব বাৰু অপশ্যনকেইটাৰ ভিতৰত কি দিছে অপচন গুড লাক গেটিং ইনজিউৰিং টু হেপী নেণ্ড নন অফ দিছ শুদ্ধত্ৰ হ'ব আহিছো কি সুধিছে এ গ্ৰুপ অফ এলিফেণ্টক কি বুলি কোৱা হয় মানে হাতীৰ এটা জাকক কি বুলি কোৱা হয় কোনটো শুদ্ধ হ'ব এই ফ্লক হ'বনে এই হাৰ্ড হ'বনে এই ষ্ট্ৰিক হ'বনে নে নন অৱ ডিজ হ'ব শুদ্ধত্ৰ হ'ব অপশ্যন নম্বৰ টু এ হাৰ্ড এই ফ্লক মানে উৰি থকা চৰাইৰ এটা জাক এই ষ্ট্ৰিক মানে হৈছে বাঘৰ এটা জাক গতিকে শুদ্ধত্ৰ হ'ব এ হাৰ্ড হাতীৰ এটা জাকক এ হাৰ্ড বুলি কোৱা হয় আঠ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কি সুধিছে কমপ্লিট ফলয়িং ইংলিছ প্ৰভাৰ অল ডেট গ্লিটাৰ ইজ নট ডেছ শুদ্ধত্ৰ কোনটো হ'ব ৰেচৰ জেগাত কি বহিব শুদ্ধত্তৰ হ'ব অপশ্যন নম্বৰ টু গ'ল্ড জিলিকা মানে শুন নহয় অসমীয়াত ক'ব গ'লে অল ডেট গ্লিটাৰ ইজ নট গ'ল ন নম্বৰ কুৱেশ্যনটোলৈ আহিছো হু ৱাজ দি অথৰ অফ গীত গোবিন্দ গীত গোবিন্দ কোনে ৰচনা কৰিছিলে শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ওৱান জয়দেৱ

হুইচ অফ দ্য ফলিং ইজ দি অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ পুৰণি পৰ্বতমালাৰ নাম কি শুদ্ধ উত্তৰ হ'ব আৰাৱলী অপশ্যন নম্বৰ টু শুদ্ধত্তৰ বাৰ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কি সুধিছে হোৱাট ইজ দ্য প্লুৰেল অফ অক্স অক্সৰ প্লুৰেল ফৰ্মটো কি হ'ব শুদ্ধ উত্তৰ হ'ব অক্সেন বহুতে এছটো দেখি পেলাই অক্সেছ বুলি ভুল কৰে কিন্তু অপশ্যন নম্বৰ ওৱান শুদ্ধ উত্তৰ হোৱাট ইজ দি এণ্টনিম অফ দ্বীপ দ্বীপৰ বিপৰীত শব্দ কি হ'ব শুদ্ধ উত্তৰ হ'ব শ্বেল' দ্বীপ মানে হৈছে দ বুজায় আৰু দৰ বিপৰীত শব্দ বুজাবলৈ যিটো অগভীৰ বুজায় সেইটো হ'ব শ্বেল' চৈধ্য নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ইন হুইচ চিটি ইজ দি হেড কোৱাৰ্টাৰ্ছ অফ এছিয়ান ডেভেলপমেণ্ট বেংক ইজ চিটুৱেটেড এছিয়ান ডেভেলপমেণ্ট বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত মেনিলা অপশ্যন নম্বৰ ওৱান শুদ্ধত্তৰ পোন্ধৰ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ দ্য ষ্টাৰ এপিয়াৰ চিফটেড ফ্ৰম দিয়াৰ এক্সুৱেল পজিশ্যন ডিউ টু দ্য ফেনমেন অফ ৰাতি তৰাৰ জিকমিকনি কিহৰ বাবে দেখা যায় শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ থ্ৰী ৰিফ্ৰেকশ্যন অৱ লাইট ষোল্ল নম্বৰ কুৱেশ্যনটোলৈ আহিছো গিৰ নেশ্যনেল পাৰ্ক ইজ ফেমাছ ফ'ৰ গিৰ ৰাষ্ট্ৰীয় উদ্যান কিহৰ বাবে বিখ্যাত গুজৰাটত আছে গিৰ নেশ্যনেল পাৰ্ক শুদ্ধ উত্তৰ কোনটো হ'ব এছিয়াটিক লায়ন সিংহৰ বাবে বিখ্যাত সোতৰ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কি সুধিছে দানডিয়া ডেন্স ইজ এ ফক ডেন্স অফ হুই ষ্টেট দানডিয়া কোন ৰাজ্যৰ নৃত্য শুদ্ধতৰ কোনটো হ'ব গুজৰাট অপশ্যন নম্বৰ থ্ৰী শুদ্ধত্তৰ ওঠৰ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ আণ্ডাৰ আকবৰ দ্য মীৰ বক্সি ৱাজ ৰিকুৱাৰ্ড টু লুক অফটাৰ আকবৰৰ দিনত মীৰ বক্সি পদবীৰ কাম কি আছিলে কোনটো শুদ্ধত্তৰ হ'ব ফৰেন এফেয়াৰ্চ হ'বনে ফাইনেন্স হ'বনে নে নন অবডিচ হ'ব মিলিটেৰী হ'বনে নে নন অবডিচ হ'ব শুদ্ধ উত্তৰ হ'ব মিলিটেৰী অপশ্যন নম্বৰ টু শুদ্ধ উত্তৰ ঊনৈছ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ হোৱাট ইজ দ্য মিনিং অফ দ্য ইডিয়াম ৱান্স ইন এ ব্লু মোন ব্লু মোন সঘনাই নোলায় সেইটো মন ৰাখিব লাগিব গতিকে সঘনাই যিটো বস্তু নহয় তাক আমি কি বুলি ক'ম অপশ্যন নম্বৰ ওৱান ভেৰী ৰেয়াৰলি কেতিয়াবাহে হয় যিটো

শুদ্ধত্ৰ হ'ব অপশ্যন নম্বৰ ওৱান গান্ধী এণ্ড আম্বেদকাৰে এইটো মন ৰাখিব লাগে আহিছো অফ দ্য ফলিং গেছেছ ইজ টু ফ'ৰ্চ ৰিপেনিং অফ ফ্ৰুটছ ফল সোনকালে পকিবলৈ কোনবিধ গেছ দিয়া হয় শুদ্ধত্ৰ হ'ব অপশ্যন নম্বৰ টু ইথাইলিন চৌবিছ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কি সুধিছে হোৱাট ইজ এ ইউনিট অফ ৱাট কিহৰ একক পাৱাৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ওৱান ৱাট হৈছে ক্ষমতাৰ একক পঁচিছ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কি সুধিছে কমপ্লিট ফলয়িং ইংলিছ প্ৰভাৰ্ব এক লাউডাৰ দেন ৱৰ্ড শুদ্ধ উত্তৰ কোনটো হ'ব ডেছৰ জেগাত কোনটো বহিব শুদ্ধত্ৰ হ'ব একশ্যন স্পীক অপশ্যন নম্বৰ ওৱান শুদ্ধোত্তৰ ছাব্বিছ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কেমিকেল চিম্বল অফ ছ'ডিয়াম ইজ ছডিয়ামৰ ৰাসায়নিক চিহ্ন কি শুদ্ধত্ৰ হ'ব অপশ্যন নম্বৰ টু এনে ছ'ডিয়ামৰ আগত এছ অ' থকা বুলি আমি এছ অ' হ'ব বুলি কনফিউজ হ'ব নালাগে মনত ৰাখিব লাগে কাৰ চিম্বল কি হয় গতিকে অপশ্যন নম্বৰ টু শুদ্ধতৰ সাতাইছ নম্বৰ কুৱেশ্যনটোলৈ আহিছো আৰ্থ ডে ইজ চেলিব্ৰেটেড দিন ধৰিত্ৰী দিৱস কেতিয়া পালন কৰা হয় আমি সকলোৱে জানো বাইছ এপ্ৰিল অপশ্যন নম্বৰ টু শুদ্ধত্তৰ আঠাইছ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ হু ৰট দ্য বুক গীতাঞ্জলি গীতাঞ্জলি কোনে ৰচনা কৰিছিলে শুদ্ধ উত্তৰ হ'ব ৰবীন্দ্ৰনাথ টাগৰ সাহিত্যৰ বাবে নবেল বঁটা লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় হয় তেওঁ আৰু গীতাঞ্জলিৰ বাবে তেওঁ এই বঁটা লাভ কৰিছিল ঊনত্ৰিশ নম্বৰ কুৱেশ্যনটোলৈ আহিছো হুইটছ অফ দ্য ফলিং ৰিভাৰ ইজ ৱেষ্ট ফ্লয়িং তলৰ কোনখন নদী ফচিমলৈ বৈ গৈছে শুদ্ধ উত্তৰ কোনটো হ'ব অপশ্যন নম্বৰ ওৱান নৰ্মদা আৰৱ সাগৰত পৰিছে নৰ্মদা নদী গোদাবৰী গংগা মহানদী হ'ব নোৱাৰে নৰ্মদা শুদ্ধ উত্তৰ ত্ৰিশ নম্বৰ কুৱেশ্যনটোলৈ আহিছো মাদা গছকাৰ আইলেণ্ড ইজ লোকেটেড ইন হুইচ অ'চন মাদা গছকাৰ দ্বীপ কোনখন মহাসাগৰত অৱস্থিত শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান অ'চন অপশ্যন নম্বৰ টু শুদ্ধত্তৰ ভাৰত মহাসাগৰত অৱস্থিত একত্ৰিছ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ হু ৱাজ দ্য ফাউণ্ডাৰ অৱ দ্য আৰ্য চামাজ অৰ্গেনাইজেশ্যন আৰ্য সমাজ কোনে প্ৰতিষ্ঠা কৰিছিলে শুদ্ধ উত্তৰ হ'ব দয়ানন্দ সৰস্বতী আজি ৰাজা ৰামমোহন ৰয়ে ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা কৰিছিলে বত্ৰিছ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কি সুধিছে হু ষ্টাৰ্টেড য়ং ইণ্ডিয়া উইকলি নিউজ পেপাৰ য়ং ইণ্ডিয়া নামৰ সাপ্তাহিক নিউজ পেপাৰখন কোনে পাব্লিছ কৰিছিলে শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ টু এম কে গান্ধী মহাত্মা গান্ধীয়ে য়ং ইণ্ডিয়া পাব্লিছ কৰিছিলে তেত্ৰিছ নম্বৰ কুৱেশ্যন যিটো আমাৰ আজি লাষ্ট কুৱেশ্যন হয় পাৰ্টিচন অৱ বেংগালৱাৰ্জ টুক প্লেচ ইন বংগ ভংগ কেতিয়া হৈছিলে শুদ্ধত্ৰ হ'ব ঊনৈছশ পাঁচ লৰ্ড গাৰ্জেনৰ দিনত ঊনৈছশ পাঁচ চনত বংগ ভংগ হৈছিলে গতিকে আজিৰ চেচনটো ইমানতে সমাপ্ত হৈছে থেংক ইউ ফৰ ৱাটিং আৱাৰ কণ্টেণ্টছ আমি আকৌ লগ পাম আজিলৈ ইমানেই ধন্যবাদ